Hello friends and welcome back. So আজি এইটো ভিডিঅ'ৰ বেসিক্যালি আমি চাবলৈ গৈ আছো Visual Studio Code আমি আমাৰ কম্পিউটাৰত কেনেকৈ ইনষ্টল কৰিব পাৰো। So Visual Studio Code হৈ গল আপোনাৰ এটা কোড এডিটৰ যোনটো আমি বেসিক্যালি ইউজ কৰো প্ৰগ্ৰামবিলাক লিখিবৰ কাৰণে এণ্ড ডিবাগ কৰিবৰ কাৰণে। So first let us see আমি Visual Studio Code আমাৰ কম্পিউটাৰ কাৰণে কেনেকৈ ডাউনলোড কৰিম। So first আমি আমাৰ ব্ৰাউজাৰটো ওপেন কৰি লম। So within our browser, আমি Visual Studio Code যোনটো official website আছে that is code.visualstudio.com হেতু open কৰিম। So official website open হোৱাৰ লগে লগে you will notice আমাৰ right hand side এটা download link আছে and left hand side আমি download link দেখিবলৈ পাইছো। So in case আমি যদি বেলেগ কিবা operating system কাৰণে VS Code download কৰিব বিচাৰিছো, for example Linux কাৰণে বা Mac OS কাৰণে, so simply আমি এই drop downত click কৰি পিনে Mac and Linux কাৰণে VS Code download কৰিব পাৰো। Now in my computer মোৰ operating system আছে Windows 11. So accordingly আমাৰ যোনটো middle option আমি দেখিবলৈ পাইছো that is Windows 64-bit user installer সেই লিংকত মই ক্লিক কৰিম। So এই লিংকত ক্লিক কৰাৰ লগে লগে আমাৰ ডাউনলোড প্ৰচেছটো ষ্টাৰ্ট হ'ব। So now you can see আমাৰ ব্ৰাউজাৰে সুধিছে ডাউনলোড কৰিবৰ কাৰণে ক'ত ডাউনলোড কৰিম। So মই simply save as ত ক্লিক কৰি পিনে মোৰ যোনটো ডাউনলোডছ ফোল্ডাৰ আছে এই লোকেশ্যন দি মেলি মই সেভ বাটনত ক্লিক কৰি দিম। So আমাৰ ডাউনলোড প্ৰচেছটো ষ্টাৰ্ট হৈ গৈছে। So অকমান সময় পিছত আমাৰ ডাউনলোডটো কমপ্লিট হৈ যাব। So তেতিয়ালৈকে আমি ৱেইট কৰোঁ। অলৰাইট ফ্ৰেণ্ডছ, আমাৰ ডাউনলোড কমপ্লিট হৈ গৈছে। So এতিয়া আমি আমাৰ যোনটো ডাউনলোডছ ফোল্ডাৰ আছে সেইটো ওপেন কৰিম। So now you can notice আমাৰ ডাউনলোডছ ফোল্ডাৰ ভিতৰত আমি Visual Studio Codeৰ যোনটো ইনষ্টলাৰ ফাইল আছে সেইটো দেখিবলৈ পাইছো। So now we can start off with the installation of Visual Studio Code. So installation process একেবাৰে easy হয়। So আমি simply এই installer ফাইলত ডাবল ক্লিক কৰিম আৰু আমাৰ installation processটো start হৈ যাব। Now first যোনটো আমি স্ক্ৰীন দেখিবলৈ পাইছো ইয়াত আমাক দেখুৱা হৈছে license agreement. So এই license agreement যোনটো আমি দেখিবলৈ পাইছো এইটো agreement আমি accept কৰিব লাগিব। So ইয়াত আমি এটা বাটন দেখিবলৈ পাইছো I accept the agreement, এই বাটনত আমি ক্লিক কৰিম and then we can click on the next button. Next বাটনত ক্লিক কৰাৰ লগে লগে এতিয়া আমাৰ ইনষ্টলাৰে আমাৰ পৰা path বা location খুজিছে। So default এটা location আমি দেখিবলৈ পাইছো য'ত Visual Studio Code install হ'ব। But in case যদি আমি বেলেগ কিবা location দিব বিচাৰিছো then we are always free, আমি আমাৰ মতে locationটো change কৰিব পাৰো। কিন্তু বৰ্তমান মই যোনটো default location পাইছো মই সেই locationতে মোৰ VS Code install কৰিম। So মই next বাটনত ক্লিক কৰিম। Next বাটনত ক্লিক কৰাৰ লগে লগে এতিয়া next স্ক্ৰীনত আমাৰ ইনষ্টলাৰে আমাক ইনফৰ্ম কৰিছে that VS Code কাৰণে আমাৰ start menuত এটা folder create কৰা হ'ব। But in case আমি সেই folderটো start menuত যদি বিচৰা নাই then আমি ইয়াত তলত এটা option দেখিছো don't create start folder, ইয়াত আমি চেক কৰি দিম and accordingly আমাৰ start menuত folderটো create নহয়। But আমি বৰ্তমান এটো uncheck কৰিম because আমি start menuত VS Code কাৰণে folderটো বিচাৰিছো। Now let's click on next button. Next buttonত ক্লিক কৰাৰ লগে লগে কিছুমান additional options আমি ইয়াত দেখিবলৈ পাইছো। So first আমাৰ optionটো দেখিছো আমি create desktop icon. So এইটোত চেক কৰাৰ লগে লগে VS Codeৰ কাৰণে এটা shortcut icon মোৰ ডেস্কটপত create হৈ যাব and তাৰপিছত দুটা এই যোনটো চেক বক্স আছে ইয়াত ক্লিক কৰাৰ লগে লগে আমাৰ যোনটো ৰাইট ক্লিক কৰিলে কনটেক্সট মেনু ওপেন হয় তাত আমি Visual Studio Codeৰ এটা shortcut মেনু দেখিবলৈ পাম। So বৰ্তমান গোটেইকেইটা আমি select কৰি লৈছো। Now click on next button. So এইটো হ'ল আমাৰ final screen, ইয়াত আমি simply install buttonত ক্লিক কৰিম আৰু আমাৰ installation processটো start হৈ যাব and within few seconds আমাৰ installationটো complete হৈ যাব। So যেতিয়ালৈকে আমাৰ installationটো complete হৈছে তেতিয়ালৈকে আমি wait কৰোঁ। Alright, আমাৰ installation complete হৈ গৈছে। Now এতিয়া আমি simply finish buttonত ক্লিক কৰিম and finish buttonত ক্লিক কৰাৰ লগে লগে আমাৰ Visual Studio Code start হৈ যাব because এইটো option এতিয়া বৰ্তমান select হৈ আছে। So let's click finish button. So এইটো আছে আপোনাৰ first screen যেতিয়া Visual Studio Code আপোনাৰ open হ'ব। So যদি আপোনালোক এইটো screen দেখিবলৈ পাইছে that means Visual Studio Code আপোনাৰ কম্পিউটাৰত properly install হৈ গৈছে। Now next যোনটো আমি বস্তু কৰিবলৈ গৈ আছো সেইটো হ'ল Python programming কৰিবৰ কাৰণে
Visual Studio ভিতৰত আমি কিছুমান additional plugins configure কৰিব লাগিব। So let us see here additional plugins আমি কেনেকৈ configure কৰিম। So আপোনাৰ Visual Studio Code extreme left hand side extensions বুলি এটা option আপোনালোক দেখিছে, ইয়াত ক্লিক কৰক। ক্লিক কৰাৰ লগে লগে you will notice আপোনাৰ কম্পিউটাৰত Visual Studio Code ভিতৰত যিমান plugins আছে ইয়াত installed sectionত দেখাব। So বৰ্তমান মোৰ ইয়াত 0 দেখাই আছে। That means মোৰ এইটো particular Visual Studio Code ভিতৰত একো plugin install হৈ থকা নাই। Because obviously এইটো এটা fresh installation হয়। So that is why আমি ইয়াত একো plugin দেখিবলৈ নাই পোৱা। Now what next we are going to do, আমি যোনটো plugin ইয়াত configure কৰিব বিচাৰিছো সেই plugin আমি search ইয়াত যোনটো box আছে তাত টাইপ কৰি পিনে আমাৰ plugin টো বিচাৰিব পাৰো। But in our case you can notice popular section under আমি Python যোনটো plugin আছে সেইটো দেখিবলৈ পাইছো। So hey plugin already ইয়াত show কৰি আছে, so আমি search box এটা টাইপ নকৰো, simply ইয়াত ক্লিক কৰাৰ লগে লগে right hand side you will notice install button আছে। So ইয়াত মই ক্লিক কৰিম আৰু আমাৰ Visual Studio Code ভিতৰত যোনটো Python plugin আছে তাৰ installation process টো start হৈ যাব। So এইটো অকমান সময় ল'ব, so যেতিয়ালৈকে সেইটো plugin configure হয় তেতিয়ালৈকে আমি wait কৰো। Alright friends, আমাৰ Python plugin টো ইয়াত install হৈ গৈছে। Just to confirm, আমি installed যোনটো section আছে তাত ক্লিক কৰি পিনে আমাৰ Python plugin টো install হৈছে নে নাই হোৱা confirm কৰিব পাৰো। So yes, আমাৰ install sectionত Python plugin টো দেখাই আছে। So what next? এতিয়া আমি Visual Studio Code ভিতৰত আমাৰ first Python program বনাই চাম। So আমি প্ৰথম এই Explorer optionত ক্লিক কৰিম and এটা folder open কৰি লম। So আপোনালোক existing এটা folder open কৰিব পাৰে, otherwise এটা নতুন folder create কৰি ল'ব পাৰে। So মই desktopত গৈ পিনে এটা নতুন folder create কৰি ল'ম and এইটো folderক মই name দিছো Python। But Python name দিব লাগিব, সেইটো কোনো necessary নহয়, the name could be anything else। So Python যোনটো folder আমাৰ এটা আপোনালোক দেখিছে create হৈ গ'ল। So আমি এইটো select কৰি ল'ম and now you will notice Visual Studio Code ভিতৰত আমাৰ যোনটো Python folder আছে সেইটো open হৈ গ'ল। So for the time being আমাৰ এই folder blank হৈ আছে কাৰণ just আমি এটা folder ইয়াত বনাইছো। So এতিয়া আমি এই folder ভিতৰত আমাৰ প্ৰথম Python file বনাই চাম। So ইয়াত আমাৰ new file এটা link আমি দেখিবলৈ পাইছো, ইয়াত ক্লিক কৰিম। ক্লিক কৰাৰ লগে লগে এতিয়া আমি এটা নতুন ফাইল যোনটো ক্ৰিয়েট কৰা হ'ব তাক এটা নেম দিব লাগিব। So মই নেম দিছো hello.py। Press enter। আপোনাৰ যোনটো Python ফাইল আছে সেইটো ইয়াত ক্ৰিয়েট হৈ গৈছে, এটা blank Python ফাইল। So basically Python ফাইল যোনটো আছে তাৰ extension থাকে .py। Name আপুনি যি মন যায় দিব পাৰে, but extension has to be .py। So আমাৰ Python blank file এটা আমি দেখিবলৈ পাইছো। So ইয়াত এতিয়া মই simply আমাৰ যোনটো print command আছে সেইটো টাইপ কৰিম and within parenthesis double quotes ভিতৰত আমাৰ first message যোনটো আমি console বা আমাৰ স্ক্ৰীনত print কৰিব বিচাৰিছো সেইটো ইয়াত টাইপ কৰিছো, that is hello Python। Okay, so আমাৰ মেছেজটো টাইপ হৈ গৈছে। এতিয়া আমি simply কি কৰিম, আমাৰ এই program বা এই ফাইলটো execute কৰি চাম বা run কৰি চাম। So run কৰিবৰ কাৰণে এইটো আছে আমাৰ option, so ইয়াত মই ক্লিক কৰিম। So ক্লিক কৰাৰ লগে লগে তলত আপোনালোক দেখিছে আমাৰ টাৰ্মিনেল যোনটো উইন্ডো আছে তাত আমাৰ প্ৰগ্ৰামৰ আউটপুট ইয়াত আমি দেখিবলৈ পাইছো, that is hello Python। So this confirms আমাৰ Visual Studio Code properly install হৈ গৈছে and তাৰ ভিতৰত আমাৰ Python যোনটো plugin আছে সেইটো properly এতিয়া কাম কৰি আছে। So that's it friends for this particular video। এতিয়া next videoত আমি Pythonৰ যোনটো fundamentals basic concepts আছে সেইটো start কৰিম। So thanks for watching and এতিয়া আমি লগ পাম next videoত।